সহযোগ কৰিছে কলগেট ডেন্টিস্টে পৰামৰ্শ দিয়া নম্বৰ 1 ব্ৰেণ্ড আৰু আইডিয়া 4জি দ্য বিগেষ্ট স্মল চেঞ্জেস হিয়ার হয় দেউতা চিন ইয়াতে নেকি ইয়ালৈ লৈ আহিবলৈ মই খবৰ দি থৈ আহিছো তোমালোকো অকণমান লাগি ভাগি দিবা আৰু ময়ো বাকী মানুহক খবৰ দিওঁ এই আমাৰ ৰাজখনে বাকী বুলি কয় ৰাজখন মই মেনেজ কৰি ল'ম নহয় তুমি চিন্তা কৰিব নালাগে হ'ব তেতিয়াহ'লে ৰাইজে নখ জোকাৰিলে নহয় বয়া ঠিক আছে এতিয়া শুনা অকণমান সহায় কৰিব লাগিব কিন্তু অঁ কাবেৰী বাইদেউ কওক অঁ স্মৃতি তুমি গ'লা নেকি নাই যাব নোৱাৰিলো নহয় আপুনি গৈছে নেকি ময়ো যাব নোৱাৰিলো মানে যাব পৰাকৈ মই সাহসেই গোটাব নোৱাৰিলো অঁ অপৰূপাৰ কথা ভাবি এবাৰ যাম বুলি ভাবিছিলো কিন্তু নোৱাৰিলো মোৰ তাইৰ কাৰণেই চিন্তা হৈ আছে তুমি কিবা এটা কৰি যোৱা হয় ভাল আছিল নেকি ভালটো আছিলে কিন্তু ভাইটিকে যে যাব নোৱাৰো অঁ তাৰ কিবা হৈছে নেকি নহয় তাৰ অকণমান গাটো বেয়া কেইদিনমানৰ পৰা কি হৈছে নাই বিশেষ তেনেকুৱা একো হোৱা নাই হ'লেও মানে এৰি থৈ যাবলৈ অলপ অসুবিধা তোমালোকৰো ভাল বিপদখন হৈছে দেই নক'ব আৰু পৃথিৱীৰ গোটেই বিপদবোৰ যেন আমিয়েই চপাই লৈছোঁ তেনেকুৱাহে লাগিছে উপায় নাই আৰু কি কৰিবা হেৰি মানুহবোৰ গৈ পাইছেনে নাই কিবা খবৰ পাইছা নেকি নাই নাই খবৰ নাপাওঁ নহয় মই বাইদেউ মনটো বৰ কিবাখন লাগি আছে অ' সেইকাৰণেহে তোমালৈ ফোন কৰিলোঁ অঁ ৰাখিছোঁ দিয়া ঠিক আছে হ'ব দিয়ক ঐ কি যে ঘটনাবোৰ হ'ল নহয় হেৰা কি কথা কৈছাহে কি যুক্তিত অপৰূপাই মুখাগ্নি কৰিব আপুনি দেখোন যুক্তিটো ভালদৰে জানেই কিহৰ যুক্তি কিহৰ যুক্তি ভিন্দৰ নিজৰ ল'ৰাই নাইনে ককাই ভাইয়ে নাই কিন্তু দাদা জানো মুখাগ্নি কৰা অৱস্থাত আছে নোৱাৰে আমি কৰিম আমিতো কৰিব পাৰিম মই কি ভিন্দৰ মুখাগ্নি কৰিব নোৱাৰিম আপুনি হেৰা তুমি ভিন্দুৰ অফিচত কাম কৰা মানুহে তুমি ভিন্দু আৰু আমাৰ সম্পৰ্কৰ বিষয়ে কি জানিবা হ'ব পাৰে তেওঁ মোৰ ভিনীহি আচলতে তেওঁ আমাৰ ককাই নিচিনা কথাবোৰ অলপ বুজি লৈ ক'বা দেই ক'ত শুনিছাহে বোৱাৰী একে শহুৰেকৰ মুখাগ্নি কৰা শুনা নাই কিন্তু অন কণ্ডিশ্যন এ বাদ দিয়াহে তোমাৰ কণ্ডিশ্যন চণ্ডিশ্যন যি ব্যৱস্থা কৰিব লাগে মই কৰিম ইয়াৰ ব্যৱস্থা মই কৰিছোঁ
বিপদ পৰিবলৈ যাছো। হ'ব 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 ৰ'ব, আপুনি কৈছো নহয়। সময় গৈ থাকিল, দুৱৰাৰ হেঁপাহৰ ঘৰখন সজাবলৈ অহা অপৰূপা আজি যেন শূন্য শূন্য। অপৰূপাৰ মন প্ৰতিদিনে অপৰূপাৰ এটাই আশা, মৃতপ্ৰায় অৱস্থাৰ পৰা প্ৰীতম এদিন সুস্থ হৈ উঠি আকৌ অপৰূপাৰ বুকুত সাৱটি ক'ব, মই তোমাক ভাল পাওঁ অপৰূপা। অপৰূপা, মই তোমাক মই তোমাক ভাল পাই পেলাইছো অপৰূপা। ঠন ধৰি উঠিব অপৰূপাৰ আশা আকাংক্ষা। অপৰূপাৰ এই আশাবোৰে বাস্তৱত ৰূপ দিবলৈ প্ৰতি মুহূৰ্ততে সহায়ৰ হাত আগবঢ়াই গ'ল অনুজে। যি অনুজৰ এদিন প্ৰীতমক অঁতৰাই পঠিয়াই অপৰূপাক নিজৰ কৰি লোৱাৰ দুৰ্বাৰ হেঁপাহ আছিল, তাৰ লগে লগে প্ৰশাসনেও ক্ৰুটি নকৰিলে তেওঁলোকৰ প্ৰচেষ্টা। আৰু কিমান দিন অপৰূপা যেন ভাগৰিব খুজিও ভাগৰা নাই। সকলোৰে সন্মুখত এতিয়া এটাই প্ৰশ্ন, অপৰূপাৰ সপোনৰ ঘৰখন সজাবলৈ প্ৰীতম আকৌ সুস্থ হৈ উঠিবনে?